এজন ইমামে হত্যা করলে এগৰাকী 12 বছৰীয়া ছাত্রক এই নৃশংস ঘটনা সংঘটিত হৈছে মাদ্রাসাত এগৰাকী কণমানি ছাত্রৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পিছতে যথেষ্ট চাঞ্চল্যৰ সৃষ্টি হৈছিল কালিৰ দিনটোত সেই ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছিল সমগ্ৰ ৰাজ্যজুৰি এগৰাকী 12 বছৰীয়া ছাত্রৰ ডিঙি কটা মৃতদেহ উদ্ধাৰ হৈছে এটা মাদ্রাসাখনৰ এটা কুঠালিত উদ্ধাৰ হৈছিল যিটো কুঠালিত 13 গৰাকী কৈ ছাত্র একেলগে থাকিছিল গতিকে যেতিয়া হে মৃতদেহটো পোৱা গৈছিল আৰু কি ঘটনাস্থলত উপস্থিত হৈ বাকি 13 গৰাকী কৈ ছাত্রক আৰু খেলৈ গৈছিল জেৰা অব্যাহত ৰাখিছিল খুদা পোছা কৰিছিল আৰু যিখন মাদ্রাসাৰ কথা কৈ আছো আমি হিয়া হৈছে ঢলাই ভাগাৰ ৰাজঘাট দারুস সালাম হাফিজিয়া আৰু আলিয়া মাদ্রাসাত এই ঘটনাটো সংঘটিত হৈছে এই ঘটনাটো সংঘটিত হোৱাৰ পিছৰে পৰা আৰক্ষী অতি তৎপৰতাৰে গোটেই ঘটনাটোৰ অনুসন্ধান আৰম্ভ কৰিছিল পুনৰবাৰ এইখিনিতে অনুকিয়াম যে বাকী সেই কোঠালিটো থকা 13 গৰাকী ছাত্ৰক আৰক্ষীয়ে লৈ গৈছিল তেওঁলোকক সোধা পোছা কৰিছিল আৰু আজিৰ দিনটোৰ বিগ ব্ৰেকিং খবৰটো হৈছে নিউজটো হৈছে সেই মাদ্রাসাখনৰ এগৰাকী 24 বছৰীয়া ইমামক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সেই ইমাম গৰাকীৰ বয়স হৈছে 24 বছৰ ইমাম গৰাকীয়ে হত্যা কৰিছিল সেই 12 বছৰীয়া ছাত্ৰগৰাকীক 12 বছৰীয়া ছাত্ৰগৰাকীক মানসিক শাৰীৰিক অত্যাচাৰ কৰা হৈছিল বাৰে বাৰে সেই ছাত্ৰগৰাকীয়ে জানিব পৰা অনুসৰি যে তেওঁ পলায়ন কৰিছিল তেওঁ মাদ্ৰাসাৰ পৰা পলাই গৈছিল তেওঁ ঘৰলৈ উভতি উভতি গৈছিল কিন্তু ঘৰৰ মানুহে হয়তো তেওঁৰ যিটো মানসিক অৱস্থা সেই অৱস্থাটোৰ কথা বুজি পোৱা নাছিল সেইবাবে পিতৃয়ে তেওঁক বাৰে বাৰে উভতাই মাদ্ৰাসাখনত থৈ গৈছিল কারণ ঘরের মানুষখিনিয়ে বা অভিভাবকে তেওঁৰ যিটো মানসিক স্থিতি সেই স্থিতি হয়তো বুঝিব পৰা নাছিল হয়তো ভাবিছিল যে দুষ্টামি কৰিছে তেওঁলোকৰ পুত্ৰই তেনেধৰণে কথাবোৰ ভাবিয়ে পিতৃয়ে আনি তেওঁক পুনৰ দ্বিতীয়বাৰ তৃতীয়বাৰ এনেধৰণে কেইবাবাৰো তেওঁক মাদ্ৰাসাখনত থৈ গৈছিলহি কিন্তু বাৰে বাৰে সেইগৰাকী ছাত্ৰ সেই মাদ্ৰাসাৰ পৰা পলায়ন কৰিছিল আৰু পুনৰবাৰ এইখিনিতে কম তেওঁ যিটো মানসিক বা শাৰীৰিক অত্যাচাৰৰ সন্মুখীন হৈ আছিলে সেই কথাখিনি কিন্তু ঘৰৰ মানুহে পৰিয়ালৰ লোকে বুজিবলৈ চেষ্টা কৰা নাছিল অৱশেষত নিজৰ সন্তানক হেৰুৱাই পেলালে পৰিয়ালটোৱে এই ঘটনা সংঘটিত হোৱাৰ পিছতে সমগ্র ঠাই সমগ্র অঞ্চলটোতে চাঞ্চল্য বিৰাজ কৰিছিল সমগ্র ঘটনাৰ ৰহস্যৰ আৱৰ্তত সোমাই পৰিছিল কোনেও আনকি সেই ঘটনাৰ সন্দেহে কৰিব পৰা নাছিলে যে মাদ্রাসাখনৰ 24 বছৰীয়া ইমাম মাকছিল ৰহমান খানে এই কাণ্ডটো সংঘটিত কৰিছে আৰক্ষীৰ অনুসন্ধানত সকলো কথা পোহৰলৈ আহিল 24 ঘণ্টাৰ ভিতৰতে জালত পৰিল অপৰাধী হত্যা কৰাৰ পিছতে সেই মৃতদেহ সেই কোঠালিটোত থৈ বাহিৰৰ পৰা আনকি তলাও লগাই থোৱা আছিল এই নিৰ্মম হত্যাকাণ্ড সংঘটিত কৰিছিল এইগৰাকী মাকছিল ৰহমান খানে 12 বছৰীয়া এটি কণমানিক হত্যা কৰিছিল আমি পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যে এই যি অস্ত্ৰই দি এই 12 বছৰীয়া কণমানিগৰাকীক হত্যা কৰা হৈছিল সেই অস্ত্ৰ ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে আৰক্ষীয়ে ৰিকভাৰ কৰিছে আৰু সেই সন্দৰ্ভত এছ পি কাছাৰৰ যিগৰাকী এছ পিগৰাকীয়ে সেই সন্দৰ্ভত কিছু ভাষ্য তেওঁ প্ৰদান কৰিছে আমি সেই ভাষ্য এবাৰ আগবঢ়াই ল'ম আমি এজন ব্যক্তিক ইতিমধ্যে এৰেষ্ট কৰিছোঁ তেওঁৰ নাম হ'ল মাকছিল ৰহমান খান 24 ইয়াৰ্ছ তেওঁ কালাইনৰ হয় আৰু ইমাম হিচাপে তেওঁ সেই মাদ্ৰাসাত কাম কৰি আছিলে যোৱা ছমাহ ধৰি তেওঁ কাম কৰি আছিলে আৰু তেওঁ মূল অভিযুক্ত বাকী সকলো বিষয়ে তদন্তত আহিছে গতিকে আমি তেওঁৰ বিৰুদ্ধে আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰ হৈ আছোঁ নাই আছে সেই ছাত্ৰজনৰ লগত ছাত্ৰজনে আগতো এই ইমামগৰাকীৰ ওপৰত তেওঁ অভিযোগ কৰিছিল যে তেওঁক শাৰীৰিকভাৱে তেওঁক মানে আঘাত কৰা হৈছে আৰু সেই সংক্ৰান্তে তাত তেওঁলোকৰ মাজত এটা সভাও হৈছিলে গতিকে তেওঁ সেইদিনাখন ছাত্ৰগৰাকী তাৰপিছত ঘৰলৈ গুচি গৈছিলে আৰু সিদিনাখনে মানে পৰহি দিনাখনে তেওঁ ছাত্ৰজন আকৌ আহিছিলে অহাৰ পাছত আকৌ ভয়ত তেওঁ গুচি গ'ল আকৌ তেওঁৰ দেউতাকে আকৌ ল'ৰাজনক জোৰ কৰি আনি তাত থৈ গ'ল আৰু সেই যিখিনি ৰাতি থৈ গ'ল ৰাতিয়ে এই ঘটনা সংঘটিত হৈছে আৰু আমি পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যে গোটেই ঘটনাটো ইতিমধ্যে কাছাৰত যিটো ঘটনা সংঘটিত হৈছে ঢলাই ভাগাত যিটো ঘটনা সংঘটিত হৈছে সেই ঘটনাৰ এতিয়া অনুসন্ধান অন্ত পৰিছে এক প্ৰকাৰ আৰু ইতিমধ্যে সেইগৰাকী ইমাম আৰক্ষী জালত পৰিছে আমি এইখিনিতে আৰু এবাৰ এই কথাখিনিকে ক'বলৈ যাম যে এগৰাকী
সন্তান বা এগৰাকী বাৰ বছৰীয়া ছাত্ৰক যি মানসিক বা শাৰীৰিক অত্যাচাৰ চলোৱা হ'ল সেই কথা তেওঁ বাৰম্বাৰ পৰিয়ালৰ লোকক অৱগত কৰাৰ পিছতো কিন্তু পৰিয়ালৰ লোকে তেওঁৰ কথাখিনি তেওঁৰ অৱস্থাটো বুজি নাপালে যাৰ পৰিণতিত এগৰাকী শিশু হেৰাই গ'ল পৰিয়ালটোৰ মাজৰ পৰা হেৰাই গ'ল আৰু এইবাবে আৰু এটা দিশ আচলতে এইখিনিতে উনুকিয়াব পাৰি যে আমি বাৰম্বাৰ এটা কথাই কৈ থাকোঁ যে অভিভাৱকে অন্ততঃ নিজৰ শিশুটিৰ মনোজগতত কি ঘটি আছে সেয়া জানিবলৈ চেষ্টা কৰা উচিত গতিকে তেওঁ হয়তো বুজাবলৈ চেষ্টা কৰিছিল কিন্তু কোনেও হয়তো তেওঁৰ কথাখিনি বুজি নাপালে অৱশেষত তেওঁ প্ৰাণ দিবলগীয়া হ'ল এটা নিৰ্মম হত্যাকাণ্ড আৰু এই যিটো অপৰাধী মকছিল ৰহমান খান যি শিক্ষা দিয়ে এখন মাদ্ৰাছাত শিক্ষা দান কৰে শিক্ষা প্ৰদান কৰে চৌব্বিছ বছৰীয়া এই মকছিল ৰহমান খানে এই নিৰ্মম হত্যাকাণ্ডটো সংঘটিত কৰিলে আৰু এই হত্যাকাণ্ড সংঘটিত কৰাৰ পিছত বৰ্তমান আৰক্ষী জালত পৰিছে মকছিল ৰহমান খান অস্ত্ৰ ইতিমধ্যে আৰক্ষীৰ হাতত পৰিছে অস্ত্ৰ জব্দ কৰিছে আৰু এই মাদ্ৰাছাখনৰ ভিতৰতে সংঘটিত হৈছিল এটা নিৰ্মম নৃশংস হত্যাকাণ্ড।